হেল্ল' গাইছ, কি খবৰ গাইছ? আজি দুটা ইম্পৰ্টেণ্ট আপডেট লৈ আহিছোঁ, তো সেইটোতো সকলোৱে চাই থাকিব। তো প্ৰথম আপডেটটো হৈছে ডিম্পু বৰুৱা ৰিলেটেড। ডিম্পু বৰুৱা ৰিলেটেড এই যে ডিম্পু বৰুৱা কাৰোবাক ক্ষমা বিচাৰিলে। তো ক্ষমা কিহৰ কাৰণে বিচাৰিব লগা হ'ল? তো এটা আপডেট দিছে, আপডেট আপোনালোকক পঢ়াই শুনাইছোঁ। ফাদাৰৰ বেমাৰৰ বাবে মই গণেশ পূজাত যাব নোৱাৰিলোঁ। কমিটিৰ চবকে চৰি আৰু মধুস্মিতাৰ ভিডিঅ'তে পূজা চাই লওক। মানে এইটো আপডেট পঢ়ি, ষ্টৰিটো পঢ়ি এইটো বুজিব পাৰি যে ডিম্পু বৰুৱাক কোনোবাই গণেশ পূজাত মাতিছিল, কিন্তু গণেশ পূজাত যাব নোৱাৰিলে কাৰণ দেউতাকৰ বেমাৰ আছিল। সেইটোৱে আপডেট গাইছ। ইয়াৰ পিছৰ আপডেটটো হৈছে অ'লা ক্ৰেজি ৰিলেটেড। অ'লা ক্ৰেজিৰ ৰূপজ্যোতি মহন্ত, আপোনালোকক স্ক্ৰীণত দেখাইছোঁ ফটোটো, তো ৰূপজ্যোতি মহন্তৰ বেমাৰ হৈছে, সেইটোৰ কাৰণে অ'লা ক্ৰেজিয়ে সহায় বিচাৰিছে ৰাইজৰ পৰা। সেইটোক লৈ ৰাজবাণী শৰ্মাৰ এটা ইনষ্টাত মই ষ্টৰি পালোঁ, তো ষ্টৰিটো আপোনালোক পঢ়াই নিছোঁ। অ'লা ক্ৰেজি দুৰাৰোগ্য বেমাৰৰ ভুক্তভোগী ৰূপজ্যোতি মহন্তক উন্নত মানৰ চিকিৎসাৰ বাবে বাহিৰলৈ নিব ওলাইছোঁ। আপোনালোকে যেনেকৈ পাৰে অলপ সহায়ৰ হাত আগবঢ়াব বুলি আশা কৰিলোঁ। আৰু লগতে একাউণ্ট নাম্বাৰ দিছে, একাউণ্ট হোল্ডাৰ নিকু আহমেদ, একাউণ্ট নাম্বাৰ আছে, IFSC কোড আছে আৰু বেংক ষ্টেটমেণ্ট আছে। তো আপোনালোকে যোনে যেনেকৈ পাৰে সহায়ৰ হাত আগবঢ়াব, সহায় কৰিব যাতে ৰূপজ্যোতি সোনকালে সুস্থ হৈ আহে। তো আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি নতুন হয় ছাবস্ক্ৰাইব কৰিব।